কামপুৰ মহাবিদ্যালয়ৰ দুগৰাকী অৱসৰপ্ৰাপ্ত অধ্যাপিকা আৰু মুখ্য কাৰ্যালয়ৰ সহায়কক ৰাজহুৱা ভাৱে সম্বৰ্ধনা। মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ মুৰব্বী অধ্যাপিকা মিনী দেৱীৰ সভাপতিত্বত অনুষ্ঠিত সভাখনত শিক্ষা বিভাগৰ মুৰব্বী অধ্যাপিকা নমিতা বৰঠাকুৰ আৰু ৰাজনীতি বিভাগৰ মুৰব্বী অধ্যাপিকা ৰূপা লস্কৰ শৰাই গামোচা আৰু মেখেলা চাদৰৰ লগতে কাৰ্যালয় মুখ্য সহায়ক অজিত বৰা শৰাই গামোচাৰে সম্বৰ্ধনা জনোৱা হয়। মহাবিদ্যালয়ৰ অধ্যাপকসকলৰ উপস্থিতিত অনুষ্ঠিত হোৱা সভাখনত প্ৰাক্তন অধ্যক্ষ তথা পৰিচালনা প্ৰাক্তন সভাপতি সভাৰম মজুমদাৰ, অৱসৰপ্ৰাপ্ত অধ্যাপক মহেন্দ্ৰনাথ হাজৰিকা, মহিউদ্দিন আহমেদ আৰু উদাদুল হুছেইনে বিদায়ীসকলক সমাজৰ হকে কাম কৰিবলৈ আহ্বান জনোৱাৰ লগতে সুস্বাস্থ্য আৰু দীৰ্ঘজীৱন কামনা কৰে। সভাখনৰ আঁত ধৰে অধ্যাপিকা পাৰুল ভূঞাই। উক্ত সভাখনত অধ্যাপক অধ্যাপিকাৰ লগতে উপস্থিত থাকে বহু সংখ্যক গণ্য মান্য ব্যক্তি। কামপুৰৰ পৰা ৰূপজ্যোতি ভূঞা, অসম আদিত্য।